Terus apa bu? Mur kau boleh gak ikut dah? Wadiah bisa itu, semua dia aku apa wadiah dah mikir. So. Okay. Apa? মই মোৰ সেলফ ৰেসপেক্ট মোৰ ডিগনিটিৰ কাৰণে এতে ন্যায় দিবলৈ আহিছে মই মোৰ সেলফ ৰেসপেক্ট আৰু ডিগনিটিৰ কাৰণে মই থিয় বনা লাগে নেকি মাত মাতিব নালাগে নেকি মই একো কব বিচাৰা নাই হাজাৰ হাজাৰ মৰে ইয়াৰ পিছত ইমান হাজাৰ হাজাৰ আপোনাৰ পদক্ষেপ কি হয় পিতৃ দিনৰ পৰা ইমান কষ্ট কৰি কংগ্ৰেছ কৈছে তাৰ পাছতো মানুহখিনি কব আপোনালোকে গগ মই একো কব বিচাৰা নাই মানুহখিনি অন্যায় কৈছে যথেষ্ট অন্যায় কৈছে ইয়াৰ কিন্তু পৰিণাম জলে ভোগ কৰিব লাগিব আমি সকলো আমগুৰি গৰিখাগৰৰ আমগুৰি শিৱসাগৰ জিলাৰ সকলো কংগ্ৰেছ কৰ্মী অংকিতা দত্তৰ লগত আছোঁ আমি বৰ্তমান অংকিতা দত্তৰ স্থিতিত আছোঁ অংকিতা দত্তক ন্যায় লাগে আমি ন্যায় বিচাৰিছিলোঁ কিন্তু আমি ভবা নাছিল এজন সৰ্বভাৰতীয় নেতা হৈ এনেধৰণে মহিলাক ন্যায় বিচৰা এজন নেতাই কিন্তু এগৰাকী মহিলাক ন্যায় দিব নোৱাৰিব দুৰ্ভাগ্যজনক এইটো সময়ত দুৰ্ভাগ্যজনক আজিৰ দিনটোত কংগ্ৰেছৰ এইটো সময়ত দুৰ্ভাগ্যজনক কাৰণ একো নাই আমি কিন্তু যথেষ্ট দুখ পাইছোঁ সেইকাৰণে আমি সকলোৱে সিদ্ধান্ত ল'ম সকলোৱে আলোচনা কৰিম আমি কিন্তু এইটো কথা কেতিয়াও আমি হজম কৰিব পৰা নাই এইটো ন্যায় যাত্ৰা নাই নাই এইটো ন্যায় যাত্ৰা হোৱা নাই আমাৰ মতে এইটো কেতিয়াও ন্যায় যাত্ৰা হোৱা নাই ন্যায় যাত্ৰা অকণো ইয়াত প্ৰভাৱ পৰাই নাই যদি ন্যায় যাত্ৰা হ'লহেঁতেন তেন্তে এইটো ন্যায় দেখিলেহেঁতেন নেকি মোৰ ক'বলগীয়া একো নাই মই ন্যায় বিচাৰি থিয় হৈছোঁ মই ন্যায় আমাক আমি ন্যায় দাবী কৰিছোঁ আমি ৰাতি পুৱাৰ পৰা টুইট কৰি আছোঁ ভূপেন বৰা ডাঙৰীয়াই নাজানে নেকি ভূপেন বৰা ডাঙৰীয়াই নাজানে নেকি দেৱ বৰ শইকীয়া ডাঙৰীয়াই নাজানে নেকি ভূপেন বৰা আপোনাক ঘৰলৈ মাতি ন্যায় দিম বুলি মাক কৈছিলোঁ কেছ দিব নাপায় নেকি মই কেছ দিব নাপায় মই যেতিয়া কোনোবাই মোৰ লগত বেয়া ব্যৱহাৰ কৰিছে মই কেছ দিব নাপায় নেকি মই মোৰ ছেল্ফ ৰেচপেক্ট মোৰ ডিগনিটিৰ কাৰণে এতিয়া ন্যায় দিবলৈ আহিছে মই মোৰ ছেল্ফ ৰেচপেক্ট আৰু ডিগনিটিৰ কাৰণে মই থিয় হ'ব নালাগে নেকি মাত মাতিব নালাগে নেকি মই একো ক'ব বিচৰা নাই হাজাৰ হাজাৰ মৰে ইয়াৰ পিছত ইমান হাজাৰ হাজাৰ আপোনাৰ পদক্ষেপ কি হয় পিতৃ দিনৰ পৰা ইমান কষ্ট কৰি কংগ্ৰেছ কৈছে তাৰ পাছতো মানুহখিনিয়ে ক'ব আপোনালোকে কওক মই একো ক'ব বিচৰা নাই মানুহখিনি কওক অন্যায় কৈছে যথেষ্ট অন্যায় কৈছে ইয়াৰ কিন্তু পৰিণাম জলে ভোগ কৰিব লাগিব আমি সকলো আমগুৰি গৰিখাগৰৰ আমগুৰি শিৱসাগৰ জিলাৰ সকলো কংগ্ৰেছ কৰ্মী অংকিতা দত্তৰ লগত আছোঁ আমি বৰ্তমান অংকিতা দত্তৰ স্থিতিত আছোঁ অংকিতা দত্তক ন্যায় লাগে আমি ন্যায় বিচাৰিছিলোঁ কিন্তু আমি ভবা নাছিল এজন সৰ্বভাৰতীয় নেতা হৈ এনেধৰণে মহিলাক ন্যায় বিচৰা এজন নেতাই কিন্তু এগৰাকী মহিলাক ন্যায় দিব নোৱাৰিব দুৰ্ভাগ্যজনক এইটো সময়ত দুৰ্ভাগ্যজনক আজিৰ দিনটোত কংগ্ৰেছৰ এইটো সময়ত দুৰ্ভাগ্যজনক কাৰণ একো নাই আমি কিন্তু যথেষ্ট দুখ পাইছোঁ সেইকাৰণে আমি সকলোৱে সিদ্ধান্ত ল'ম সকলোৱে আলোচনা কৰিম আমি কিন্তু এইটো কথা কেতিয়াও আমি হজম কৰিব পৰা নাই এইটো ন্যায় যাত্ৰা নাই নাই এইটো ন্যায় যাত্ৰা হোৱা নাই আমাৰ মতে এইটো কেতিয়াও ন্যায় যাত্ৰা হোৱা নাই ন্যায় যাত্ৰা অকণো ইয়াত প্ৰভাৱ পৰাই নাই যদি ন্যায় যাত্ৰা হ'লহেঁতেন তেন্তে এইটো ন্যায় দেখিলেহেঁতেন নেকি